তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্ৰৰ দুৰ্নীতিৰ অভিযোগৰ তদন্ত কৰিব CBI এই দাবী উত্থাপন কৰিছে বিজেপিৰ সাংসদ নিশিকান্ত দুবেৰ তেওঁৰ এই দাবীৰ পিছতে এতিয়া দেশজুৰি চলিছে ব্যাপক চৰ্চা বিজেপি সাংসদ নিশিকান্ত দুবে সোশিয়াল সাইট এক্স যোগে প্রকাশ কৰিছে যে তেওঁৰ অভিযোগৰ ভিত্তিত লোক পালে তদন্ত আৰম্ভ কৰিছে আৰু ইতিমধ্যে মহুৱা মৈত্ৰৰ বিৰুদ্ধে CBI তদন্তৰ নিৰ্দেশ দিছে এই কথা তেওঁ সোশিয়াল মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰিছে যদিও লোক পালে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ আনুষ্ঠানিক বিবৃতি প্ৰকাশ কৰা নাই আৰু ধনৰ বিনিময়ত সংসদৰ মজিয়াত প্ৰশ্ন উত্থাপন কৰা বুলি অভিযোগ উঠা সাংসদ মহুৱা মৈত্ৰৰ বিপদ যেন বৰ্তমান বৃদ্ধি হবলৈ ধৰিছে যিহেতু এথিক্স কমিটিয়ে বৰ্তমান মহুৱা মৈত্ৰক সংসদৰ পৰা বহিষ্কাৰ কৰাৰ পৰামৰ্শ আগবঢ়াইছে লগতে এথিক্স কমিটিয়ে মহুৱাৰ এই আচৰণক আপত্তিজনক অপৰাধমূলক আৰু অনৈতিক বুলি আখ্যা দিছে এথিক্স কমিটিৰ দ্বাৰা মহুৱা মৈত্ৰৰ পে জো आरोप था उसको लेके एथिक्स कमेटी द्वारा रिपोर्ट तैयार की गई थी आज के मीटिंग का सिंगल एजेंडा था कि उसको लेके रिपोर्ट को एडाप्ट करना और इसमें एडाप्ट किया गया रिपोर्ट को एडाप्ट किया गया है जिसमें छह लोग समर्थन में थे रिपोर्ट के और चार लोगों ने पिटीशन सबमिट किया है और उसमें कमेटी के द्वारा जो फैक्ट फाइंडिंग पाई गई है उस रिपोर्ट के आधार पर एक विस्तृत रिपोर्ट अपने प्रस्ताव के साथ अपनी सिफारिश के साथ लोकसभा स्पीकर को भेजी जा रही है अब इस सब कार्रवाई जो भी होना है वो लोकसभा स्पीकर के कमेटी के सभी सदस्यों ने चाहे निशिकांत जी के द्वारा जो आरोप था या हीरा नंदानी जी के द्वारा जो एफिडेविट था या अधिवक्ता वकील साहब जो है दयाद्री के द्वारा जो बयान था उन सब रिपोर्ट कमेटी द्वारा तैयार किया गया और तैयार करने के बाद अपनी सिफारिश के साथ लोकसभा स्पीकर को हम लोग भेज रहे हैं লগতে সময়মতে কেন্দ্রীয় সরকারক পুঙ্খানুপুঙ্খ আইনী প্ৰতিষ্ঠানিক তদন্তৰ পৰামৰ্শ আগবঢ়োৱা হৈছে লগতে কোৱা হৈছে যে মহুৱা মৈত্ৰ আৰু ব্যৱসায়ী দৰ্শন হিৰাণ নন্দিনীৰ মাজত হোৱা নগদ ধনৰ লেনদেন কেন্দ্ৰই তদন্ত কৰিব লাগে বুলি কমিটিখনে জানিবলৈ দিছে যিহেতু টকা লৈ প্ৰশ্ন সোধাৰ অভিযোগ যি আছে মহুৱা মৈত্ৰৰ বিৰুদ্ধে তাৰ পিছতে এতিয়া এথিক্স কমিটিয়ে কেতবোৰ নিৰ্দেশনা জাৰি কৰিছে আনহাতে নিশিকান্ত দুবেৰ এক্সৰ সেই পষ্টৰ পিছতে প্ৰায় 40 মিনিটৰ পিছত মহুৱা মৈত্ৰই কৰিছে আন এটা পষ্ট তেওঁ উল্লেখ কৰিছে যে মোৰ ওপৰত CBI এনকোৱাৰী হোৱাৰ পূৰ্বে আদানীৰ ওপৰত 13,000 কোটি টকাৰ কয়লা কেৰেংকাৰীৰ যি তদন্ত সেয়া সম্পূৰ্ণ কৰক CBI আৰু তাৰ পিছত মোৰ গডৰেজত থকা জোতা গণ্টি কৰিবলৈ আহক CBI দল এনেধৰণে পোষ্ট পুনৰবাৰ শ্বেয়াৰ কৰিছে মহুৱা মৈত্ৰই উল্লেখ কৰিব পাৰি যে 15 অক্টোবৰ লোকসভাৰ অধ্যক্ষ ওম বিৰলালৈ নিশিকান্ত দুবে এখন অভিযোগনামা দাখিল কৰিছিল এখন পত্ৰ দিছিল যিখনত তেওঁ উল্লেখ কৰিছিল যে তৃণমূল কংগ্ৰেছৰ নেত্ৰী বা সাংসদ মহুৱা মৈত্ৰই ধন আৰু উপহাৰ লৈছিল দৰ্শন হীৰা নন্দিনীৰ পৰা আৰু তাৰ পিছতেই কেতবোৰ প্ৰশ্ন তেওঁ উত্থাপন কৰিছিল